নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ সকলৰে? আশা কৰোঁ সকলৰে খবৰ ভাল আৰু আমাৰো ভাল। মই কৃষ্ণাই মোৰ অন্য এটা ভিডিঅ'লৈ আপোনাক সকলোকে স্বাগতম জনাইছোঁ। আজি 12টা বাজিছে, ইতাই ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ। তো আপোনালোকক দেখাই যাম কি কৰোঁ কি নকৰোঁ। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। ইফালে হাজবেণ্ডে মাংস বনাই আছে, ব্ৰইলাৰ মাংস। ইফালে পিঁয়াজ লৈ দিলোঁ। মাংসখিনি মেৰিনেট কৰিছে। মেৰিনেট কৰি আধা ঘণ্টামান থৈ দিলোঁ মেৰিনেট কৰি। আলুখিনি ভাজি দিছে। ইফালে দেখি দে, এইফালে পিঁয়াজ লৈ দিলোঁ। তেজপাত আনিছোঁ না? তেজপাত আনাচোন, তেজপাতটো আনা। তাতে আদা নহৰু পেষ্টখিনি দি দিলোঁ। তেল অলপ কমকৈ দিছোঁ, বেছি দিয়া নাই। তেজপাতটো দুটা দিলোঁ। আজি নৰসিংহ আৰু ব্ৰইলাৰ মাংস। নৰসিংহ দি বনাব। অলপ ৰঙচুৱা হ'ব দিম পিঁয়াজখিনি। এতিয়া মাংস আনিব দিম। আলুখিনি ইফালে ভাজি থৈ দিছোঁ, অলপ পিছত দিম আলুখিনি। ভাঙি দিওঁ। হালধি দিয়াচোন আধা চামুচমান। মেৰিনেট কৰোঁতে হালধি দিয়ে দিছিলোঁ, কিন্তু আধা চামুচমান দিলেই হ'ব হালধি। নৰসিংহ পাত দিলে খাই ভাল লাগে। আপোনালোকে বনাই খাইছিলেচোন। আপোনালোকে বনাই খাবচোন নৰসিংহ পাত দি। ৰন্ধাটো ভাল লাগে। আলুখিনি বহাই দিম। মছলা মছলা বিশেষ নিদিওঁ,
আদা নহৰু জিৰা জিৰা অলপ দিব লাগিব আৰু জালুক দিম এই জালুকৰ মানে হে কৰি থৈ দিয়াচোন জালুকখিনি দি পাতা এই জালুকখিনি দিয়া খুন্দি থৈছোঁ ইফালে জালুকখিনি খুন্দি থৈছোঁ অলপ দিলে হ'ল অলপ নিমখ দি নিমখ কমেই দিছিলোঁ মেৰিনেট কৰাওঁতে আধা চামুচমান দিছিলোঁ নিমখ অলপ নিমখ দিম আপোনালোকে ভিডিঅ'বিলাক চেক কৰি চাব পুৰা কমপ্লিট চাব অলপ অলপ চাই পেলাই স্কিপ কৰে ভিডিঅ'বিলাক এতিয়া অলপ জিৰা দিম জিৰা দিছোঁ আধা চামুচমান দিছোঁ এতিয়া নৰসিংহ পাত দিম গৰম পানী দিম এতিয়া অলপ এটা 5 মিনিটমান ঢাকন দি দিম 5 মিনিটমান ঢাকন দি দিম ভালকৈ সিজিছে এটা জ্বালা কুটি থৈ দিছিলোঁ এইকেইটা 4টা জ্বালা কুটি থৈ দিছিলোঁ তাতে দি দিলোঁ এতিয়া শেষত অলপ কাঢ়ি থৈ দিছোঁ এইটোৰ কাৰণে সেইকাৰণে জ্বালাটো পিছত দি দিলোঁ এই হৈছে মাংস অলপ সময় ঢাকন দি থৈ দিওঁ আৰু 2 মিনিটমান ঢাকন দিলে হ'ব এতিয়া ৰেডি হৈ গ'ল নৰসিংহ দি বনাইছোঁ আপোনালোকে এনেকৈ খাব পাৰে আৰু ৰংটো চাওকচোন কেনেকুৱা হৈছে কমেণ্ট কৰি জনাব আৰু বনাই খাবচোন আৰু ভাল পালে কমেণ্ট কৰি জনাব আৰু ভিডিঅ'টো যদি চাই ভাল পায় তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব আৰু নতুনকৈ চাই আছে যদি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আজিলৈকে এইখিনিতে ভিডিঅ'টো সমাপ্ত কৰিলোঁ নতুন এটা ভিডিঅ'ত লগ পাম তেতিয়ালৈকে ধন্যবাদ